বর্তমান অসমত দেখাত পনিরৰ দৰে এবিধ খাদ্য সামগ্ৰীয়ে জনপ্ৰিয়তা লাভ কৰিছে। নাম টফু। আপুনি বাৰু জানেনে কি এই টফু আৰু ই স্বাস্থ্যৰ বাবে কিমান স্বাস্থ্যকৰ? দেখাত পনিরৰ দৰে লাগিলেও সোৱাদ আৰু গুণাগুণৰ ফালৰ পৰা এই টফু বেলেগ। খ্ৰীষ্টপূৰ্ব 2020 মানতে চীনৰ হাজ ৰাজবংশৰ শাসনকালত ৰজাৰ এগৰাকী ৰান্ধনীয়ে ভুলবশতঃ টফু আৱিষ্কাৰ কৰে। তাৰ বহু বছৰৰ পাছত অষ্টম শতিকাত টফুৱে জাপানত প্ৰৱেশ কৰে। 1960 মানত যেতিয়া পশ্চিমীয়া দেশসমূহে নিজৰ খাদ্যাভ্যাসৰ সম্পৰ্কে সচেতন হ'বলৈ আৰম্ভ কৰে, ঠিক তেতিয়াই টফু আমেৰিকাকে ধৰি পশ্চিমীয়া দেশসমূহত জনপ্ৰিয় হ'বলৈ ধৰে। ভাৰতত টফুৰ প্ৰচলন 1983 মানৰ পৰাই হৈছিল যদিও বাণিজ্যিকভাৱে প্ৰস্তুত নোহোৱাৰ বাবে খুব কম সংখ্যক মানুহে টফুৰ বিষয়ে জ্ঞাত আছিল। 2000 মানৰ পাছৰ পৰা দিল্লী, বাংগালুৰু আদি ঠাইত ইয়াৰ জনপ্ৰিয়তা আৰু মানুহৰ সঠিক খোৱাৰ প্ৰতি সচেতনতা বৃদ্ধিৰ প্ৰতি লক্ষ্য ৰাখি বাণিজ্যিকভাৱে প্ৰস্তুতকৰণ আৰম্ভ হয়। বৰ্তমান অসমতো টফুৰ চাহিদা দিনক দিনে বৃদ্ধি পাইছে। উল্লেখযোগ্য যে বহু লোকে গৰু বা ম'হৰ গাখীৰ হজম কৰিব নোৱাৰে। এইসকল লোকৰ মাজত গাখীৰ বা আন দুগ্ধজাত সামগ্ৰীৰ বিকল্পৰূপে চয়া গাখীৰ বা চয়া পনীৰ জনপ্ৰিয়। টফুত প্ৰচুৰ পৰিমাণে ভেষজ প্ৰটিন থকাৰ বিপৰীতে শূন্য কলেষ্টৰেল আৰু কম ফেট থকা হেতুকে স্বাস্থ্য সচেতন লোকে ইয়াক গ্ৰহণ কৰে। তাৰ উপৰিও ইয়াত ভিটামিন বি, অমেগা 3 ফেটি এচিড, জিংক, কেলছিয়াম, মেংগানিজ, কপাৰ, মেগনেছিয়াম, আইৰণ, ফছফৰাছ থাকে। কিন্তু টফুত থকা প্ৰটিনৰ বাবে ইয়াক ইউৰিক এচিড বেছি থকা বা থাইৰয়ডৰ অসুখ থকা লোকে গ্ৰহণ কৰিব নালাগে। বিশেষজ্ঞসকলে দাবী কৰিব খোজে যে চয়াবিন সেৱনৰ ফলত মানসিক শক্তি বৃদ্ধি হোৱাৰ উপৰিও বয়সস্থ লোকৰ স্মৃতিশক্তি অটুট থাকে। তাৰ উপৰিও টফুত থকা আইছ'ভ্লেনছনৰ বাবে ব্ৰেষ্ট তথা প্ৰষ্টেট কেঞ্চাৰৰ সম্ভাৱনা কমাই ৰাখে। ফেট কম থকা বাবে মেদবহুলসকলৰ বাবে ই উৎকৃষ্ট। টফু হ'ল চয়াবিনৰ পৰা নিৰ্মিত পনীৰ সদৃশ এবিধ খাদ্য। ইয়াক আমি চয়াবিনটো আমি তিয়াই পেলাই তাৰ পৰা গাখীৰ উলিওৱা হয়। গাখীৰ উলিয়াই পেলাই তাৰ যেনেকৈ আমি গৰু গাখীৰৰ পনীৰ বনাওঁ, এচিডিক এচিড দি তাক আমি ফালোঁ, ফালি পেলাই তাক চেপ দিওঁ পনীৰৰ হেৰি হয়। সেই তেনেকুৱা ধৰণৰ পনীৰৰ দৰে খাদ্য এইটো। টফুত খুব বেছি পৰিমাণে প্ৰটিন থাকে আৰু কলেষ্টৰেল একেবাৰে কম মানে নাথাকেই, ফেটছ কম থাকে, ভিটামিনছ মিনাৰেলছ এইবিলাক খুব বেছি থাকে আৰু অমেগা 3 ফেটি এচিড থাকে, যাৰ বাবে যিসকল বয়সস্থ মানুহৰ কাৰণেও খুবেই ভাল বা যিসকলে জিম যায় তেওঁলোকক খুব প্ৰটিন লাগে, তেওঁলোকৰ কাৰণে খুব ভাল। আৰু যিসকল কেঞ্চাৰ ৰোগী যাক কলেষ্ট্ৰলটো একেবাৰে প্ৰয়োজন নাই কিন্তু প্ৰটিনৰ প্ৰয়োজন, তেওঁলোকৰ কাৰণে খুব ভাল বস্তু। হয়, আচলতে মই এইটো 2018 মানৰ পৰাই মই ভাবি আছিলোঁ যে এইটো মোক ডক্টৰে একচুৱেলি কৈছিলে টফু খাবলৈ। মোৰ অকণ লেক্টজ ইনটলাৰেঞ্চ আছে, মই মোৰ শৰীৰে গাখীৰজাত খাদ্য সহ্য কৰিবই নোৱাৰোঁ। তেতিয়া মই কৈছিলে ডাক্তৰে, কিন্তু তেতিয়া আমাৰ ইয়াত নাপাইছিলে। তেতিয়া ভাবিছিলোঁ খবৰ খাতি লৈ পেলাই যেতিয়া খোলাৰ চিন্তা কৰিছিলোঁ, কিন্তু কিবা স্বৰূপত কৰা নহ'লে। তেতিয়া কিন্তু 2022 আগষ্টৰ 10 তাৰিখে আমি আৰম্ভ কৰোঁ ব্যৱসায়টো আৰু তেতিয়াৰ পৰা আমি এবছৰ হ'ল কৰি আছোঁ। মোৰ লগত আৰু এজন পাৰ্টনাৰ আছে, মোৰ এজন ভাইটি মনীষ বৰা, আমি দুজনে কৰি আছোঁ আৰু আমাৰ লগত প্ৰায় 9 আমাৰ কৰ্মচাৰী আছে, 9 কৰ্মচাৰীৰ সৈতে আমাৰ পৰিয়ালটো প্ৰতিষ্ঠানটো চলি আছে। ব্যৱসায়ৰ ক্ষেত্ৰত মানে টফুৰ এটা কথা কি আছে, টফু এতিয়াও মানুহে ভালকৈ জনা হোৱাগৈ নাই, বহুত মানুহে লাহে লাহে গম পাই আছে আৰু লৈ আছে। গুৱাহাটীত খুব জনপ্ৰিয় হৈছে, গুৱাহাটীত তাৰ বজাৰখনো খুব ভাল। আমাৰ যোৰহাটত লাহে লাহে মানুহখিনিয়ে লৈছে আৰু আমি দেখি আছোঁ যে ব্যৱসায় ক্ষেত্ৰৰ পৰাও আমাক লাহে লাহে ই লাভ দিবলৈ আৰম্ভ কৰিছে। ই আমাক মানুহেও যথেষ্ট ভাল ৰিভিউৱে দি আছে, যি খাইছে তেওঁলোকে ভাল পাইছে আৰু আশা কৰোঁ। আৰু আমাৰ নতুন প্ৰডাক্টটো অনাৰ আমি পৰিকল্পনা কৰি আছোঁ, আমাৰ লাহে লাহে নতুন প্ৰডাক্ট আহিব। গতিকে ব্যৱসায় ফালৰ পৰা চাবলৈ গ'লে আমি জাষ্ট আৰম্ভ কৰিছোঁহে, নিশ্চয় এদিন ভাল এটা দিন দেখা পাম চাগে। আমাৰ যোৰহাটততো আছে, যোৰহাটৰ উপৰিও গুৱাহাটীত আমাৰ মূল আমাৰ প্ৰডাক্টটো চলি আছে খুব ভাল ধৰণে।
বাকী জেগালৈ আমি আচলতে এতিয়াই আমি নিব পৰাগে নাই, যিহেতু ইয়াত মাৰ্কেটিঙৰ ক্ষেত্ৰত কিছু অসুবিধা আছে। ইয়াৰ ছেল্ফ লাইফটো মাত্ৰ এমাহ আৰু ইয়াক ফ্ৰিজিং কণ্ডিশ্যনত আমি ৰাখিব লাগে, গতিকে আমি যিকোনো জেগালৈ ঘপককৈ আমি মানে আমি গোটেই আমাৰ নেটৱৰ্কটো বনাবগৈ পৰা নাই আৰু আশা কৰোঁ সোনকালে সেইখিনি কৰিব পাৰিম। আৰু আমি তেজপুৰ, শিৱসাগৰ এইখিনি এৰিয়াত আমি প্লেনিং কৰিয়ে আছোঁ। হয়তো চাওক, পনীৰৰ এটা বস্তু আছে, মই আপোনাক আগতেই কৈছোঁ পনীৰটো ভাল বস্তু, কিন্তু বহুত মানুহৰ লেক্টজ ইনটলাৰেঞ্চ থাকে, গাখীৰজাত খাদ্য খাব নোৱাৰে, সেইসকলৰ কাৰণে কি হয় টফুটো বেছি প্ৰিফাৰেবল, তেওঁলোকৰ অপকাৰ নকৰে। দুই নম্বৰ কথা কি হয়, পনীৰত কলেষ্টেৰল খুব বেছি পৰিমাণে থাকে, কলেষ্টেৰলটো থকাৰ কাৰণে কলেষ্টেৰল থকা মানুহখিনিয়ে খাব নোৱাৰে, কিন্তু পনীৰৰ টফুৰ ক্ষেত্ৰত সেইটো নহয়, টফুত কলেষ্টেৰল একেবাৰে কম। খালি অঁ এটা বস্তু হয় যে পনীৰ টফুত যিহেতু প্ৰটিনৰ মাত্ৰা খুব বেছি, ফলস্বৰূপে যিসকল মানুহৰ থাইৰয়ড বা ইউৰিক এচিড থাকে সেইসকলে খাব নালাগে, ঠিক আন পনীৰ মানে আন প্ৰটিনজাত যিকোনো বস্তু তেনেকৈ খাব নালাগে, এইটো খোৱাটো বাধা আছে।